কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কলিয়াবৰ সমজিলাৰ এলেকাত স্থানীয় প্ৰশাসনে জাৰি কৰিছে ভাৰতীয় ন্যায় সংহিতাৰ ১৬৩ ধাৰা। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে প্লাবিত কৰিলে কাজিৰঙাৰ বন্যপ্ৰাণীসমূহৰ খাদ্য আৰু নিৰাপদ আশ্ৰয় বিচাৰি ঢাপলি মেলা দেখা যায় কাৰ্বি পাহাৰলৈ। ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰোঁতে দ্ৰুতবেগী বাহনৰ খুন্দাত বহু বন্যপ্ৰাণী হতাহত হয়। ৰাষ্ট্ৰীয় ঘাইপথৰ কাজিৰঙা অংশত বাহনৰ গতিবেগ প্ৰতি ঘণ্টাত ৪০ কিলোমিটাৰ চলাবৰ বাবে উদ্যান কৰ্তৃপক্ষ আৰু স্থানীয় প্ৰশাসনে অনুৰোধ জনাইছে। ইয়াৰ উপৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কলিয়াবৰ সমজিলাৰ এলেকাত এই লৈ স্থানীয় প্ৰশাসনে জাৰি কৰিছে ভাৰতীয় ন্যায় সংহিতাৰ ১৬৩ ধাৰা। এই পথছোৱাত বাহনৰ গতিবেগ নিয়ন্ত্ৰণ কৰা, পথছোৱাত বাহন পাৰ্কিং কৰা, উচ্চ প্ৰাবল্যৰ শব্দ আৰু নিশা উজ্জ্বল পোহৰ ব্যৱহাৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছে এই নিৰ্দেশনাত। পাৰ হয় কাৰ্বি পাহাৰলৈ ঢাপলি মেলে, গতিকে আমাৰ যিখিনি ৰাস্তাত গাড়ী মটৰ চলে তেওঁলোকে অকণমান স্পীডটো কমকৈ চলালে মানে গাড়ী মটৰ জীৱ জন্তুখিনিও বাচি যায়, তেওঁলোকেও সাৱধানে চলিব পাৰে। জনোৱাবিলাক ধৰক যেতিয়া পানী বাহনি আহি যায় তেওঁলোকেতো কেনিজাম হৈ যায়, তেওঁ জীয়াই থাকিবলৈ চবৰে মন। গতিকে ৰাইজে যদি সেইটো আৰু চবেই হেৰি কৰে, ঘাইপথত গাড়ী গৈ অলপ লাহেকৈ চলাই, দ্ৰুতগতিত নচলায়, তেতিয়া চবৰ ভাল হ'ব। হয়, আমি দিনৰ ভাগত ধৰক খুব কমেই আৰু ধৰক গাড়ী গোৱা বেছি হৈ যায় বা মানুহৰো হালা হয়, গতিকে দিনৰ ভাগত ইমান হেৰি নহয়। ৰাতি ভাগত যেতিয়া অকণ ঠাণ্ডা হয় আৰু তাহাঁতি পাৰ হ'ব বিচাৰে, তেতিয়া সেই গাড়ীবিলাক স্পীড হয় আৰু ৰাতি পোহৰবিলাক বেছি কৰি দিয়ে, জীৱ জন্তু মানে হতভম্ব হৈ পিনি গাড়ী মুখামুখি হৈ যাবলগীয়া হয়। তো সাজু বুলি ক'লে আমি 12 মাহে এনেকৈ থাকোঁ, যেতিয়া সময়ত ডিউটিত থকা হয়। আৰু গাড়ীৰ চালককেইজনক আমি অনুৰোধ কৰি থাকোঁ যে তেওঁলোকে লাহে লাহে যাওক, যাতে জন্তুৰ কোনো ক্ষয় ক্ষতি নহয়। আৰু গোটেই অসমতে জানে যে ইয়াত স্পীডটো 40ৰ তলত যাব লাগে, তাৰ মাজতো কিছুমান চালকে গতিবেগটো নেমানে। আৰু সেইকেইজন চালকক আমি অনুৰোধ কৰোঁ যে আপোনালোকে পাৰিলে 40ৰ তলত যাব, যিমান লাহে লাহে যাব পাৰে সিমানেই ভাল। সেয়াকে আহ্বান কৰোঁ আৰু তেখেতসকলক আমি, কাৰণ এতিয়া পানীৰ সময় হৈছে, পানীটো হ'লে জন্তুবোৰ কাৰ্বি পাহাৰলৈ যায়। তাৰ কাৰণে যাতে আৰু তেওঁলোকে অকণমান লাহে লাহে গাড়ীটো চলালে, গতিবেগটো কমাই চলালে অলপ ভাল হ'ব।